Hello everyone, myself Bhupali Sandhya and I welcome you all to Scordemy. আজি মই আপোনালোকৰ সন্মুখলৈ আহিছো আপোনালোকৰ মাজলে পুনৰবাৰ আহিছো ইংৰাজী বিভাগৰ এটা নতুন বিষয়বস্তু এটা নতুন টপিক ইংলিছৰ এটা নতুন টপিক আপোনালোকৰ মাজলে লৈ আহিছো and that is types of preposition with examples part 2. So in the last video we have read about prepositions. What is a preposition, right? আমি last videot পঢ়িছো যে preposition কি হয় যদি আপোনালোকে চাইছে মই আশাবাদী যে আপোনালোকৰ কাৰণে হয়তো নিশ্চয় এই ভিডিওটো বেনিফিশিয়াল আছিল preposition কি হয় তাৰ এক্সাম্পলস কি মই হেখিনি বুজাই দিছিলো আৰু prepositionৰ সাধাৰণতে আমি দেখিবলৈ পাও যে prepositionৰ প্ৰকাৰ কি হয় ঠিক আছে মেইনলি তিনিটা প্ৰকাৰ থাকে prepositionৰ এটা কি আছিল মনত আছেনে বাৰু সকলোৰে yes first preposition of time সময় বুজোৱা যিবোৰ preposition second preposition of place or position স্থান বা স্থিতি বুজোৱা যি preposition next কি আছিল third to কি আছিল preposition of direction and movement দিশ বা গতি বুজোৱা যি শব্দ যি preposition তাক কোৱা হয় preposition of direction or movement right মনত আছে আমি খুব ধুনিয়াকে বুজি পাইছিলো নে যে preposition কি হয় preposition পুনৰবাৰ মই কৈ দিছো আপোনালোকক যে preposition তেনেকুৱা এটা শব্দ হয় যিয়ে noun এটা সেন্টেন্সত এটা বাক্যত noun বা pronounৰ যি সম্পৰ্ক আনখিনি শব্দৰ হৈতে সেই সম্পৰ্কটো এটা শব্দই বজাই ৰাখে এটা শব্দই ধৰি ৰাখে সেই শব্দটোৱে হৈছে preposition right যেনেকে মই এটা এক্সাম্পল লাষ্ট ক্লাছত কি দিছিলো she is sleeping on the bed তাই বিছনাখনত শুই আছে ক'ত শুই আছে বিছনাখনৰ ওপৰত হে যে ওপৰত বুজোৱা যেটো শব্দ যেটো স্থিতি বুজালে যেটোৱে স্থান বুজালে ক'ত শুই আছে বিছনাখনৰ ওপৰত গটিকে অন শব্দটো কি হৈ গল preposition right গটিকে তেনেদৰে আমি খুব ধুনিয়াকে বুজিছিলো preposition কি আমি তাৰ এক্সাম্পলস চাইছিলো আৰু লগতে আমি চাইছিলো আমি মই আপোনালোকক মেনশন কৰি দিছিলো তিনিটা প্ৰকাৰ prepositionৰ right আৰু হেকেটাৰ বিষয়ে আমি অলৰেডি কথা পাতিলো এতিয়া আজিৰ ভিডিওটোত আমি কি চাম types of preposition with examples আমি হেই টাইপ কেটাই চাম মই খুব সহজ ভাবে আপোনালোকৰ কাৰণে যিমান পাৰি এটা সহজ ৰূপত মই এই ভিডিওটো লৈ আহিছো আৰু আমি চাম আজি prepositionৰ টাইপস কি prepositionৰ হেই তিনিটা প্ৰকাৰ যি preposition of time preposition of place and position preposition of direction and movement এই তিনিটা প্ৰকাৰ কি আমি চাম ঠিক আছে আৰু তাৰ লগত সেই প্ৰকাৰ কেটাৰ কেনেকুৱা ধৰণৰ ইউজ হ'ব পাৰে প্ৰকাৰ কেটাৰ ভিতৰত কেনেকুৱা ধৰণৰ preposition আহে সেই গুটেখিনি বস্তু আমি আজি আমাৰ ভিডিওটোত চাম ঠিক আছে সো দেৰি নকৰো আহক স্টাৰ্ট কৰো types of prepositions আকৌ এবাৰ মনত পেলাই লওক ৰিকল কৰি লওক preposition of time first one preposition of place and position second one preposition of direction and movement the last one right বুজি পাইছো এতিয়া আমি ইয়াৰ বিষয়ে বহলাই আলোচনা কৰিম ঠিক আছে সো আমি প্ৰথমটো preposition লৈছো প্ৰথমটো prepositionৰ প্ৰকাৰ লৈছো that is preposition of time সময় বুজোৱা যি preposition ঠিক আছে এতিয়া এটো কি হয় it is a preposition that helps to indicate a specific time period date or days so যিকোনো এটা স্পেসিফিক এটা পার্টিকুলার সময়সীমা এটা নির্দিষ্ট সময়সীমা এটা পার্টিকুলার টাইম পিরিয়ড a specific time period বুজোৱা শব্দবোৰেই হৈছে preposition of time যেটো শব্দই আপোনাক জনায় যে এইটো বস্তু এইটোৱে কিবা এটা টাইমৰ কথা কৈছে এটা স্পেসিফিক টাইমৰ কথা কৈছে যেটো শব্দত আপুনি গম পাব যে একদম স্পেসিফিক টাইমটোৰ কথাই কৈছে সেই শব্দটোৱে হৈছে preposition of time right যেনেকে ডেটৰ কথা কলে যিকোনো তাৰিখ এটাৰ কথা কলে তাত preposition of time or যিকোনো এটা preposition বহে ডেজৰ কথা কলে যিকোনো এটা দিনৰ কথা কলে সানডে মনডে টিউজডে ওয়েডনেসডে যিকোনো এটা দিনৰ কথা কলে তাত preposition of time বহে ঠিক আছে যেনেকে আমি ভালকে বুজিম or the actual time something happens বা যিকোনো এটা এনেকুৱা পার্টিকুলার সময় যেতিয়া কিবা এটা ঘটনা হৈছিলে বা যিকোনো কিবা এটা বস্তু হৈছিলে তেতিয়া সেই স্পেসিফিক টাইমটোৰ লগত preposition of time বহুৱা যায় ঠিক আছে যেনেকে আমি এটা এক্সাম্পল চাম preposition of time or কিছুমান এক্সাম্পলস আছে on in at before after to from since during etc বহুখিনি preposition ইয়াৰ ভিতৰত সোমায় এই প্ৰকাৰটোৰ ভিতৰত
ভিতৰত সোমাই preposition of time মোৰ ভিতৰত বহুখিনি preposition সোমাই গতিকে মই আগতেও কৈছো মই আপোনালোকৰ কাৰণে গোটেইখিনি prepositioner প্ৰত্যেকটো ভিডিও লৈ আহিম আপোনালোকে খুব ধুনিয়াকে সহজভাৱে বুজি পাব পৰাকে মই আপোনালোকৰ সন্মুখলে লৈ আহিম এতিয়া আমি চাও হক preposition of time or যিখিনি আমি গম পালো অলৰেডি তাৰ লগত আমি হেখিনিয়ে ভালকে বুজিব পৰাকে কেটামান এক্সাম্পলস মই আপোনালোকৰ আগত ৰাখিছো আমি এই এক্সাম্পলস কেটা চাম আৰু বুজিম যে actually preposition of time হয় কি clear I have an appointment with the doctor at 10 a.m. মোৰ ডক্টৰৰ লগত 10টা বজাত ৰাতিপুৱা 10টা বজাত appointment আছে ইয়াতে at কিয় বহিলে বাৰু 10 a.m. because 10 a.m. is a specific time period এটা particular timeৰ কথা কৈছে এটা particular সময়ৰ কথা কৈছে না আগ না পিছ no more no less at 10 a.m. গতিকে ইয়াতে বহিব at right কেতিয়া 10টা বজাত ৰাতিপুৱা 10 বজাত সময়ৰ কথা কৈছে ইণ্ডিয়া got its independence in the year 1947 1947 গোটেই সনটোৰ কথা কৈছে হয়নে সনটোৰ কোনটো ডেটত আমি জানো 15th অগষ্টত কিন্তু 15th অগষ্টটো ইয়াতে দিয়া হোৱা নাই সেই স্পেসিফিক date to দিয়া হোৱা নাই আৰু 1947 ৰ কথা দিয়া হৈছে that means গোটেই বছৰটোৰ কথা দিয়া হৈছে কৈছে যে 1947 চনত ভাৰতে স্বাধীনতা পাইছিলে গতিকে ইয়াতে হৈছে in the year এতিয়া at আৰু in আৰু onৰ মাজত এটা difference আছে ঠিক আছে slight difference কিছুমান আছে আৰু এই যে এক্সাম্পল এই গুটেই কেটা এক্সাম্পলৰ ভিতৰত যিকেটা আমি সাধাৰণতে কোৱেশ্চন বোৰত দেখিবলৈ পাও যিকোনো কম্পিটিটিভ এক্সাম বা যিকোনো এক্সামতে যিকেটা বেসিক যিকেটা প্ৰিপজিশন আহে প্ৰিপজিশন অফ টাইমৰ পৰা হেকেটা হৈছে on in আৰু at এই তিনিটা ঠিক আছে বুজিছো গতিকে তাৰে মই উদাহৰণ আপোনালোকক দিছো মই at in আৰু onৰ যি differences সেই difference খিনি slight এটা difference আছে সেই difference to মই আপোনালোকক এই example কেটা কোৱাৰ পিছত কম they met me on Sunday আগতে ইয়াতে দিয়া হৈছে day right কোনটো দিনত গটিকে ইয়াতে on use হৈছে on Sunday right ৰবিবাৰে তেওঁলোকে মোক লগ পাইছিল I will visit my grandmother on 10th of this month 10 তাৰিখে ইয়াতে 10 তাৰিখটো কি এটা date right তাৰিখ গটিকে ইয়াতে use হৈছে on এতিয়া at in on preposition কেটা কেনেকে এই গুটেই কেটা সেন্টেন্সত use হল যেনেকে at to কিয় ইয়াতে নাহিলে at to ইয়াতেও তো আহিব পাৰিলে হয় at the year 1947 on to ইয়াতেও আহিব পাৰিলে হয় independence on the year 1947 কিন্তু কিয় নাহিল এতিয়া চাও at মানে হৈছে এটা স্পেসিফিক টাইম নিৰ্দিষ্ট এটা টাইমৰ কথা একদম পাৰ্টিকুলাৰ এটা টাইমৰ কথা কৈছে at 10 am ঠিক আছে onত কি কৈছে 10th of this month এই মাহটোৰ 10 তাৰিখৰ কেতিয়া ৰাতিপুৱা নে গধূলি নে দুপৰীয়া একো কোৱা নাই আমাক 10 তাৰিখে বুলি কৈছে ঠিক আছে আৰু এটা 1947 এটা বহুত দীঘলীয়া পিৰিয়ড হয়নে গোটেই বছৰটো 365 ডেজ গতিকে ইয়াতে ইউজ কৰা হৈছে ইন হিন্টু মই দিয়ে দিলো ৰাইট গতিকে আপোনালোকে গেছ কৰিব সাগে নিশ্চয় পাৰিছে যে একচুয়ালি হয় কি ডিফাৰেন্স কিনি এট টু হৈছে এটা বহুত কম সময়সীমাটো বাদ দিয়ক এটা স্পেসিফিক টাইম পিৰিয়ড এটা স্পেসিফিক টাইম এটা পাৰ্টিকুলাৰ সময়ত এট ইউজ কৰে অন কেতিয়া ইউজ কৰে on to এটতকে অলপমান বেছি যদি সময় হয় যেনেকে 10 তাৰিখৰ গোটেই দিনটো তাতে on ইউজ কৰা হয় আৰু in জানে নিশ্চয় গেছ কৰিব পাৰিছে ৰাইট 1947 365 days it's a long time period right গতিকে সেই দীঘলীয়া সময় সীমাটোত in ইউজ কৰা হয় বুজি পাইছুনে আমি ৰাইট সহজভাৱে বুজিব পাৰিছুনে ঠিক আছে নেক্সট preposition of place or position আমি এতিয়া সাম place আৰু position স্থান বা স্থিতিৰ preposition স্থান স্থিতি বুজোৱা যি শব্দ যি preposition তা হেয়া কি it is a preposition that is used to refer to a place where something or someone is located যিকোনো এজন মানুহ বা যিকোনো এটা বস্তুৰ স্থান বা স্থিতি বুজাবলৈ যি শব্দ ব্যৱহাৰ কৰা হয় যি preposition ব্যৱহাৰ কৰা হয় হেতু কোৱা হয় preposition of place or preposition of position right it answers to the question where আমি where বুলি যেতিয়া হুধু কোট হি কোট গৈছে হি তাত গৈছে হয়নে তাত location হি কোট আছে হি প্লেগ্ৰাউণ্ডত আছে প্লেগ্ৰাউণ্ড is his location হয়নে গটিকে এই যে আমি হুধু কোট প্ৰশ্নটোৰ আনসাৰটো যেটো
যেটো শব্দই দিয়াত সহায় কৰে সেই শব্দটোৱে হৈছে preposition of place or position ঠিক আছে এজন মানুহৰ বা এটা বস্তুৰ যে লোকেশন বুজায় ঠিক আছে যেনেকৈ আমি এক্সাম্পলত বুজিম For example, ইয়াতে preposition of place আৰু positioner ইমানখিনি examples আছে on, in, at, inside, over, under, behind, above, below, etc. বহুখিনি আছে Example, some examples I বুজিম She was waiting for her brother at the bus stop. Okay? At. ক'ত আছে? তাই বাস ষ্টপত ৰৈ আছে তাই ক'ত ৰৈ আছে তাইৰ লোকেশন কি নিজৰ ভায়াকৰ কাৰণে যেটো জায়গাত ৰৈ আছে সেই জায়গাটো কি হয় বাস ষ্টপ হয়নে বাস ষ্টপত ৰৈ আছে আৰু সেই জায়গা বুজোৱা যেটো শব্দ at the bus stop right she was waiting for her brother bus stop এটোটো একো নহয় এটোটো একো বাক্য নহয় হয়নে কিন্তু ইয়াতে যে at শব্দটো ইউজ কৰিলে that means at tat bus stopot at the bus stop right বুজি পাইছনে next we slept under the open sky খুব ধুনিয়া এটা বাক্য নহয় জানো we slept under the open sky আমি মুকলি আকাশৰ তলত শুইছিলো ঠিক আছে under is a preposition of place or position যিকোনো আপোনাৰ ঘৰৰ টেবুলখনৰ তলত হয়নে under your table under your bed হয়নে গটিকে হেতুৱে কৈছে যে আমি মুকলি আকাশৰ তলত হৈছিলো আমাৰ লোকেশন কি আছিল মুকলি আকাশ নহয় মুকলি আকাশৰ তলত হয়নে তলত হে তলত আমাৰ লোকেশন আছিল মুকলি আকাশৰ তলত সেই কাৰণে ইয়াতে দিছে under the open sky বুজি পালো next close the door behind you আপোনাৰ পিছফালে দৰজাখন যে আছে এখন বন্ধ কৰক ঠিক আছে হেতু কৈছে close the door behind you আপোনাৰ পিছফালে আছে আপোনাৰ কোট আছে দৰজাখন আপোনাৰ পিছত আছে ঠিক আছে হেই দৰজাখনৰ লোকেশনটো কি আপোনাৰ পিছত হয়নে গটিকে লোকেশন বুজাইছে দৰজাখনৰ লোকেশন বুজাইছে কোনটো শব্দ behind that means আপোনাৰ পিছত যিখন দৰজা আছে হেখন বন্ধ কৰক ঠিক আছে বুজি পাইছো It's your choice আপোনালোকে বন্ধ কৰে নকৰে মই আপোনালোকক কোৱা নাই ঠিক আছে next গটিকে আমি বুজি পালো preposition of place বা position কি হয় next preposition of direction and movement যিকোনো এটা direction দিশ বা গতি বুজোৱা শব্দ কি বুলি কোৱা হয় বুজোৱা prepositionক কোৱা হয় preposition of direction or movement সেই preposition বিলাক এই প্ৰকাৰটোৰ আন্ডাৰত পৰে এই প্ৰকাৰটোৰ ভিতৰত পৰে ঠিক আছে So it is a preposition that is used to show movement of something or someone from one place to another. আমি নামটোতে বুজি পাইছো যে যিকোনো এটা বস্তু যদি কোনোবা ফালে গৈ থাকে বা যিকোনো এটা বস্তু কোনোবা ফালৰ পৰা আহি থাকে এই যে direction বুজোৱা শব্দ মই গৈ আছো মই হিফালে গৈ আছো এই যে হিফালে এইফালে হেইফালে হৌফালে এই বিলাক শব্দ যি শব্দই বুজায় সেই direction বুজোৱা শব্দ বিলাক যেটো শব্দই directionটো বুজোৱাত সহায় কৰে সেই শব্দটো কোৱা হয় সেই শব্দটো কিহত পৰে preposition of direction বা মুভমেন্টৰ ভিতৰত পৰে ক্লিয়াৰ বুজি পাইছুনে যিকোনো এজন মানুহ মই যদি ইফালৰ পৰা হিফাল গৈছো মই ইফালৰ পৰা কোনফালে গৈ আছো মোৰ directionটো কি ইফালে গৈ আছো হয়নে গটিকে হেতু হ'ব কি মোৰ direction right গটিকে এই মোৰ যে direction বুজোৱা যিকোনো শব্দ হেতু কোৱা হয় preposition of direction or movement এটা example some to from towards over across down up through into right এই গোটেইখিনি শব্দ okay আৰু ইয়াতকে বহুত preposition আছে which that fall under the category of preposition of direction or movement right Next, examples. আমি examples চাম এতিয়া উদাহৰণ চাই আমি বুজিম যে preposition of direction or movement কেনেকৈ ইউজ কৰিব পাৰি ঠিক আছে এইটো প্ৰকাৰৰ ভিতৰত কেনেকুৱা examples আছে কেনেকুৱা শব্দ আৰু কেনেকুৱা examples clear next examples we are going to the museum আমি মিউজিয়ামলৈ গৈ আছো ঠিক আছে we are going to the museum এই টু শব্দটোৱে কি বুজালে আমি কলৈ গৈ আছো আমাৰ ডাইৰেকশনটো বুজাইছে মিউজিয়ামৰ ফালে গৈ আছো ৰাইট মিউজিয়ামৰ ফালে গটিকে মিউজিয়ামৰ ফালে গৈ থকা এই ডাইৰেকশনটো কোনটো শব্দই বুজালে টু ৰাইট Next, I received a letter from my friend. মই এটা বস্তু পাইছো কোনোবা ফালৰ পৰা পাইছো মই মোৰ বন্ধুৰ পৰা এখন চিঠি পাইছো ঠিক আছে গটিকে from my friend এটা ডাইৰেকশনৰ পৰা আনটো ডাইৰেকশনলৈ আহিছে চিঠিখন হি ফালৰ পৰা মোলে আহিছে গটিকে হেতু হৈছে হেতুত ইউজ হৈছে from
ক্লিয়াৰ বুজি পাইছুনে সীতা কেম ইনটু দ্য ৰুম ইনটু মানে হৈছে কি কোনোবা এটা বস্তুৰ ভিতৰলৈ সোমাই যোৱা সীতা কেম ইনটু দ্য ৰুম সীতা বাহিৰত আছিলে সীতা ভিতৰলৈকে সোমাই আহিলে ৰুমটোৰ গতিকে সেই যে ৰুমটোৰ ভিতৰলৈকে সোমাই আহিলে তাইৰ যেটো ডিৰেকশ্যন তাইৰ যেটো মুভমেন্ট দিশ হেতু কোনটো শব্দই কৈছে ইনটু শব্দটোৱে বুজাইছে ৰাইট নেক্সট দ্য ডগ ইজ ৰানিং টুৱাৰ্ডছ মি কুকুৰটো মোৰ ফালে দৌৰি আহিছে ঠিক আছে কুকুৰটো মোৰ ফালে দৌৰি আহি আছে আৰু এই যে আহি আছে এই যে কুকুৰটো মোৰ ফালে আহি আছে এই যে ডিৰেকশ্যনটো কুকুৰটোৰ মোৰ ফালে আহি থকা হেতু কোনে বুজালে কোনটো শব্দই বুজালে টুৱাৰ্ডছ শব্দটোৱে বুজালে এতিয়া আপোনালোকৰ most probably আপোনালোকৰ এটা কোৱেশ্চন ৰেইজ হৈছে মাইণ্ডত ৰাইট যে এই যে মই কলো মই মিউজিয়ামত গৈ থাকোতে টু লগালো ঠিক আছে কিন্তু এই যে কুকুৰটো মোৰ ফালে আহি আছে হেতুত মই টুৱাৰ্ডছ কিয় লগালো দ্য ডগ ইজ ৰানিং টু মি কিয় নহল কাৰণ চাওক স্লাইট ডিফাৰেন্স এটা আছে উই আৰ গোইং টু দ্য মিউজিয়াম আমাৰ কাৰণে প্ৰপাৰ ডেষ্টিনেশ্যনটো হয় আমি যেটো ডেষ্টিনেশ্যনত গৈ আছো হেতুতেই যাম আমি মিউজিয়ামত যাম বুলি ঘৰৰ পৰা ওলাইছো মানে মিউজিয়ামতেই যাম ৰাইট উই আৰ গোইং টু দ্য মিউজিয়াম দ্য ডগ ইজ ৰানিং টুৱাৰ্ডছ মি দ্যাট মিন্স ইয়াতে টু কিয় নহল কাৰণ কুকুৰটো মোৰ তালৈকে আহি থকা নাই মোৰ ওচৰলৈকে আহি থকা নাই ঠিক আছে মোৰ ওচৰত আহি জপিয়াই দিব তেনেকুৱা একো কথা নাই দ্য ডগ ইজ নট ৰানিং টু মি দ্য ডগ ইজ ৰানিং টুৱাৰ্ডছ মি দ্যাট মিন্স কুকুৰটো মোৰ ফালে আহিহে আছে কিন্তু আহি যে মোৰ কাষতেই ৰৈ যাব বা মোকেই সি খুব মোকেই চাই থাকিব বা মোৰ কাষতে আহি মোৰ ওপৰত জপিয়াই পৰিব বা মোকেই কামুৰি দিব তেনেকুৱা কোনো কথা নাই সি মোৰ ফালে আহিহে আছে মোৰ ডিৰেকশ্যনৰ ফালে আহি আছে কিন্তু সি হয়তো ইফালেও গুচি যাব পাৰে সি সিফালেও গুচি যাব পাৰে আৰু আপুনি যদি আনলাকি হয় তেতিয়া হলে হয়তো আপোনাক কামুৰিব পাৰে কিন্তু আপোনাৰ তালৈকে যদি আহি আছে কামুৰিবলৈ তেতিয়া হলে ইয়াতে হল হয় টু ঠিক আছে গতিকে টুৱাৰ্ডছ ইয়াতে কিয় হল কাৰণ কুকুৰটো আহি আছে কুকুৰটো মোৰ ফালে মোৰ তাত নাহিবও পাৰে কুকুৰটো হয়তো ইফালেও গুচি যাব পাৰে সিফালেও গুচি যাব পাৰে এণ্ড দ্যাট ইজ ৱাই টুৱাৰ্ডছ has been used here okay বুজি পাইছুনে so আমি preposition of direction or movement আমি preposition of time আমি preposition of place or position খুব ধুনিয়াকে বুজিলো এনেকুৱা সহজ উপায়েৰে মই আপোনালোকৰ মাজলে আকৌ আহিম প্ৰত্যেকটো prepositionৰ মই ভিডিঅ'জ আপোনালোকৰ ওচৰলৈ লৈ আহিম all right everyone thank you for watching keep in touch with Scordemy for more information bye bye